নমস্কাৰ বন্ধুসকল, শোণিতপুৰ গড ফাৰ্ম ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম। অন্য দিনাৰ দৰে আজিও আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ এটা অন্য ভিডিঅ'। আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মই আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ এটা চেলিঙৰ ভিডিঅ'। স্ক্ৰীণত যে দেখিছে এই ছাগলীজনী, এজনী চেউৰী ছাগলী। এইজনী ছাগলী মই বিক্ৰী কৰিম। লগতে আৰু দুজনী ছাগলী আছে, এয়া চাওক। এজনী বিটেলৰ, খুব ধুনীয়া কোৱালিটিৰ ছাগলী। কালাৰ কম্বিনেশ্যন খুব ধুনীয়া, চাইনিং খুব ধুনীয়া। দুদাঁতৰ ছাগলী, 1 বছৰ বয়স হৈছে এইজনী। চাওক কিমান ধুনীয়া ছাগলী। ইয়াৰ পিছত এজনী আছে, এজনীও বিটেলৰে। এই ছাগলীজনীও খুব ধুনীয়া কোৱালিটিৰ ছাগলী, 1 বছৰ বয়স হৈছে, দুদাঁত হৈছে। এই ছাগলীজনী প্ৰেগনেণ্ট যেন লাগিছে, প্ৰেগনেণ্ট হ'ব লাগে। এই ছাগলীজনী প্ৰেগনেণ্টেই। আৰু এজনী আছিলে, এয়া চাওক খুব ধুনীয়া কোৱালিটিৰ ছাগলী। এই ছাগলীকেইজনী মই বিক্ৰী কৰিবলৈ ওলাইছোঁ। আপোনালোকে যদি ছাগলীকেইজনী চাই ভাল পাইছে তেতিয়াহ'লে মোক পুনৰ যোগাযোগ কৰিব পাৰিব। স্ক্ৰীণত মোৰ ফোন নম্বৰ দিয়া থাকিব। এই নাম্বাৰটোত যোগাযোগ কৰিলেই মোক পাব। এইজনী চাওক খুব ধুনীয়া কোৱালিটিৰ। এই প্ৰেগনেণ্ট, 1 মাহৰ প্ৰেগনেণ্ট আছে। এইজনী মই আগতে দেখুওৱা ছাগলীজনী বিটেলৰ ছাগলী। কোৱালিটি খুব ধুনীয়া কোৱালিটি ছাগলী। চালেই আপোনালোকে গম পাব কিমান ধুনীয়া কোৱালিটিৰ ছাগলী। এই ছাগলীকেইজনী মই পুহিবলৈ ৰাখিছিলোঁ, কিন্তু বিশেষ অসুবিধাৰ কাৰণে মই বিক্ৰী কৰিব লগা হৈছে। সেয়ে মই বিক্ৰী কৰিব ওলাইছোঁ। যদি কোনো ব্যক্তিয়ে ছাগলীকেইজনী পচন্দ কৰিছে বা ভাল লাগিছে চাই, মোৰ লগত যোগাযোগ কৰিলেই ডিটেইলছ গম পাব। তেতিয়াহ'লে বন্ধুসকল, ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।